হয়, তেজপুরতো দেখা গৈছে এটা বানৰ সংহাৰী ৰূপ আৰু যাতায়াতৰ একমাত্ৰ এটা সম্বল হৈ পৰিছে নাওখন। আমি দেখুৱাইছোঁ তেজপুৰ কলিবাৰীৰ পৰা এই পৰিৱেশ কেমেৰা সহযোগে দেখুৱাইছে। চাওক, প্ৰতিখন ঘৰত এতিয়া পানী সোমাইছে আৰু আধা অংশলৈকে পানীত বুৰ গৈছে কলিবাৰী। এই যি তল কলিবাৰী, এই তল কলিবাৰী এতিয়া বিস্তীৰ্ণ অঞ্চল এতিয়া বানৰ কবলত পৰিছে আৰু ব্ৰহ্মপুত্ৰ নৈ পাৰৰ এই যি বৃহত্তৰ এই কলিবাৰী অঞ্চল, সেই কলিবাৰী অঞ্চল এতিয়া সম্পূৰ্ণ জলমগ্ন হৈ পৰিছে। আৰু আমি দেখুৱাইছোঁ এই পৰিৱেশ এতিয়া চৌদিশে কেৱল পানী আৰু পানী, আৰু এনেদৰে এতিয়া পানীৰ মাজত সকলো আবদ্ধ হৈ থাকিবলগীয়া হৈছে। প্ৰশাসনে যদিওবা ব্যৱস্থা লৈছে কিন্তু ৰাইজৰ অভিযোগ এই মুহূৰ্তলৈকে কিন্তু কোনো ধৰণৰ ৰিলিফ তেওঁলোকে প্ৰদান কৰা নাই। আৰু আমি এই মুহূৰ্তত যদি সম্ভৱ হয়, আমি যিহেতু পানীৰ ওপৰত আছোঁ, কেমেৰা সহযোগে দেখুৱাবলৈ চেষ্টা কৰিব, এটা বন্য সৃষ্টি উটি অহাৰ দৃশ্য আমি দেখিবলৈ পাইছোঁ। পুৱাৰে পৰা তেজপুৰত এই মুহূৰ্তলৈকে কেইবাটাও পহুকে ধৰি বন্যপানী উদ্ধাৰ হৈছে আৰু এই মুহূৰ্তত এটা বন্য সৃষ্টি এয়া উটি যোৱাৰ দৃশ্য আমি প্ৰত্যক্ষ কৰিছোঁ। আৰু আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে পৰিৱেশটো এয়া হৈছে কলিবাৰীৰ যি অঞ্চল, সেই অঞ্চল এতিয়া বানৰ কবলত এতিয়া ডুব গৈছে আৰু ইয়াৰ যি শতাধিক পৰিয়াল এই অঞ্চলটোত আছিলে, সেই প্ৰত্যেকখন ঘৰত এতিয়া পানী সোমাইছে। বিলাই বিপত্তিয়ে তেওঁলোকক নধৰা হৈছে, কিয়নো তেওঁলোক আবদ্ধ হৈ থাকিবলগীয়া হৈছে ঘৰখনৰ ভিতৰতে। আৰু এই মুহূৰ্তত প্ৰশাসনৰ লোক আহি খবৰ লৈছে যদিও ৰিলিফৰ ব্যৱস্থা নকৰাৰ অভিযোগ উঠিছে। আৰু এনেদৰে এতিয়া দেখা গৈছে তেজপুৰৰ এই কলিবাৰী অঞ্চলত এতিয়া পানী সোমাইছে আৰু এনেদৰে কেমেৰা সহযোগে দেখুৱাইছে যে তেজপুৰৰ এই যি কলিবাৰী অঞ্চল, ব্ৰহ্মপুত্ৰ পাৰৰ এই কলিবাৰী অঞ্চলত এতিয়া সম্পূৰ্ণ জলমগ্ন হৈ পৰিছে আৰু প্ৰতিখন ঘৰ এই মুহূৰ্তত পানীৰ কবলত পৰিছে। আমি দেখুৱাইছোঁ পৰিৱেশটোৱে, চাওক এনেদৰে এতিয়া দেখুৱাইছোঁ এই ঘৰতে আবদ্ধ হৈ আছে লোকসকল। আৰু এয়া আমি দেখুৱাইছোঁ এগৰাকী খিৰিকীৰে আমি দেখা পাইছোঁ মহিলাক ৰৈ থকা, আৰু এনেদৰে সকলো লোক এতিয়া তেওঁলোক এতিয়া আবদ্ধ হৈ পৰিছে। যিহেতু আপুনি আছে দাদা, ৰিলিফৰ ব্যৱস্থা কিবা কৰিছে নাই? নাই নাই, আজিলৈকে এতিয়ালৈকে কোনো অহা নাই, কোনো এম এল এ অহা নাই, কোনো অহা নাই, একো দিয়া নাই, ৰিলিফৰ বস্তু একো দিয়া নাই। বিধায়কগৰাকী অহা নাই? বিধায়ক আহিছে, কালি আহিছে, এনেকে চাই গুচি গৈছে, চাই কেনে গুচি গৈছে। প্ৰশাসনৰ লোক আহি কিবা ব্যৱস্থা কৰিছে? নাই, একো কৰা নাই, একো কৰা নাই। আৰু যিহেতু আপোনালোকৰ গৰু ছাগলী আছে, এই চাঙত বান্ধি থৈছোঁ, ঘৰত থৈছোঁ, গৰু ছাগলী এতিয়া খাবলৈ পোৱা নাই, মানুহে আমি ভাত খাব পৰা নাই এতিয়ালৈকে। ঘৰত শিশু আছে নে কেঁচু আছে? কেঁচু আছে, চব আছে ঘৰত। নিশ্চয়কৈ এই মুহূৰ্তত অভিযোগ উঠিছে প্ৰশাসনৰ বিৰুদ্ধে, শিশু খাদ্য, পশু খাদ্য, এইবোৰ যি সামগ্ৰী আৰু এই সামগ্ৰীসমূহ এই মুহূৰ্তলৈকে জিলা প্ৰশাসনে তেওঁলোকক যোগান ধৰা নাই। আৰু এনেদৰে এতিয়া দেখুৱাইছোঁ আমি তেজপুৰৰ এই কলিবাৰীৰ পৰা পৰিৱেশ আৰু সম্পূৰ্ণ জলমগ্ন হৈ পৰিছে। আৰু এই মুহূৰ্তত অভিযোগ উঠিছে প্ৰশাসনৰ বিৰুদ্ধে যে শিশু খাদ্য, পশু খাদ্য বা ৰিলিফ কোনো ধৰণৰ ব্যৱস্থা হাতত লোৱা নাই। গতিকে ৰাইজৰ দাবী, প্ৰশাসনে এই ক্ষেত্ৰত তেওঁলোকে সেইসমূহ সামগ্ৰী যোগানৰ ব্যৱস্থা কৰক আৰু লগতে যিসকল লোক এই যি বানত তেওঁলোক আবদ্ধ হৈ আছে, ঘৰত পানী সোমাই, তেওঁলোকক উদ্ধাৰৰ ব্যৱস্থা কৰক।